আজি শনিবার আমি সকলোৱে জানো যোৱা কেইসপ্তাহমানৰ পৰা আমি শনিবাৰ দেওবাৰে ভোটিং কৰি আছিলোঁ আমাৰ মৰমৰ আদৰৰ আপোন পেগু কিন্তু এবাৰ ভোটিং প্ৰগ্ৰামটো অলপ চেঞ্জ হৈ গ'ল আপোনালোকক মই জনোৱাই হৈ গ'ল কিন্তু একেটাই নাম্বাৰ থাকিব 9152 9152 4 2 সেই নাম্বাৰতে আমি আপোনাক ভোটিং কৰিব লাগিব লগতে G5 এপছৰ দ্বাৰাও আমি ভোটিং কৰিব পাৰিব আজি মই আপোনালোকক বিশেষকৈ জনাম যে টপ ফাইভত কোন কোন আছে বা টপ ছেভেনৰ পৰা দুজন কোন আউট হৈ গ'ল লগতে আমাৰ মৰমৰ আপোন পেগু কোন পজিশ্যনত আছে ভোটিং মানে যিহেতু আমি যোৱা দুই সপ্তাহত আমি শুনি পাই আছিলোঁ যে নবজিতে হায়েষ্ট ভোট পাই আছে বুলি কিন্তু এই সপ্তাহত আমাৰ কোনে হায়েষ্ট ভোট পাইছে সেই কথা আপোনালোকক মই জনাম আপোনালোকে গোটেইখিনি জানিবৰ কাৰণে ভিডিঅ'টো চাই থাকিব নমস্কাৰ মই থমাছ আপোনালোকক এটি নতুন ভিডিঅ'লৈ আকৌ স্বাগতম জনাইছোঁ আপোনালোকে দেখি আছে বহু সপ্তাহৰ দৰে বৰষুণ পৰি আছে যোৱা সপ্তাহতো আমি বৰষুণ হোৱাৰ কাৰণে ভালকৈ ভোট বিচাৰি গাঁৱে গাঁৱে যাব নোৱাৰিলোঁ তথাপিও আমাৰ সচেতন নাগৰিকবিলাকে ভোট দিলে আৰু সেই ভোটৰ ৰিজাল্ট আমি দেখিবলৈ পালোঁ আৰু আমি এই সপ্তাহত যদি বেছিকৈ বৰষুণ হয় হয়তো আমাৰ কাৰণে অকণমান প্ৰব্লেম হ'ব পাৰে আমি এতিয়া জানিম যে আমাৰ টপ ফাইভ কণ্টেষ্টেণ্ট কোন কোন হয় বিশেষকৈ মই আপোনালোকক এডভান্স খবৰ কেইটামান জনাব আহিছোঁ যে আপোনালোকে টপিকটো শুনিলেই যে আমাৰ টপ ফাইভত কোন কোন আছে বা টপ ছেভেনৰ পৰা কোনে দুজন আউট হ'ল আপোনালোকক মই এডভান্সকৈ জনাই দিছোঁ আৰৱ আৰু ছাদিয়া টপ ছেভেনৰ পৰা বাহিৰ হৈ গ'ল আৰু বাকী আমাৰ আইডিয়াশ্ৰী আপোন নৱজিত এইবিলাক আমাৰ টপ ফাইভত গ'ল আৰু আপোনালোকে জানি খুব ভাল লাগিব খুব আনন্দ হ'ব খুব প্ৰাউড ফিল কৰিব যিটো নেকি আমাৰ মৰমৰ কণমানি আঠবছৰীয়া ছোৱালী নামটো নকলেও জানে আপোনালোকে হ'লেও মই আপোনালোকক নামটো কৈ দিছোঁ আমাৰ মৰমৰ আপোন পেগুৱে এই সপ্তাহত আপোনালোকৰ মৰমৰ আশীৰ্বাদত তাই নাম্বাৰ ওৱান পজিশ্যনত মানে একদম হায়েষ্ট ভোট তাই পালে আৰু আমি এই খবৰটো শুনি খুব ভাল লাগিছে আৰু আপোনালোকেও যি ধৰণে এক্সপেক্ট কৰিছিলে তাইক তেনেকৈ দেখা পালে সেইটো কাৰণে আপোনালোকেও খুব আনন্দ হ'ব আৰু অহা দিনবিলাকতো অৰ্থাৎ কালি 19 তাৰিখ দেওবাৰ সন্ধিয়া 9টা বজাৰ পিছৰ পৰা আমি 23 তাৰিখ ৰাতি 9টা বজালৈকে আমি ভোটি তাইক যেনেকৈ আমি এইবাৰ হায়েষ্ট ভোট পোৱাইছিলোঁ তাতকৈ দুগুণ হায়েষ্ট ভোট পোৱাই তাক জিকাই আনিম বুলি আমাৰ সকলোৰে আত্মবিশ্বাস আছে আৰু বেছিকৈ মই নকওঁ আন নতুন ভাল এটা ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ ইমানেই সামৰণি মাৰিছোঁ আৰু সকলোৱে ভালে কুশলে থাকিব বুলি জয় আই অসমেৰে এই ভিডিঅ'টো থৈছোঁ সকলোকে বাই